হেল্ল' আপোনালোকক মোৰ চেনেললৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোকৰ ভাল, মোৰো ভাল। আজি মই আকৌ এটা নতুন ভৌতিক ঘটনালৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। এইটো ঘটিছে আপোনাৰ ডিব্ৰুগড়ৰ মাইজানত। মাইজানত ডিব্ৰুগড়ৰ মানুহে জানে যে ডিব্ৰুগড়ৰ মাইজানত এডোখৰ জেগা আছে যিডোখৰ জাব্ৰাঘাটি বুলি কয়, য'ত আপোনাৰ ভূতৰ আড্ডা বুলিয়ে ক'ব পাৰি। মানে তাত বহুত মানুহে, ওচৰ পাঁজৰ সকলো মানুহে বুলিয়ে ক'ব পাৰি, বহুত বুলি নহয়, ওচৰ পাঁজৰ সকলো মানুহে বা যোন মানুহ ৰাতি এইফালেদি অহা যোৱা কৰে সকলোৱে জানে যে তাত মানে সকলোৱে দেখিছে বুলিয়ে ক'ব পাৰি। আৰু কিবা নহয় কিবা মানে দেখে, ভূত বুলি ক'ব নোৱাৰি। কি দেখে এতিয়াবা ছায়াই হয় নে কিয়ে হয়, কিন্তু দেখে, প্ৰায় মানুহে দেখে। আজি সেইটোৱে মই ক'বলৈ ওলাইছোঁ। মোৰ এজন ভিউৱাৰে এই বস্তুখিনি মোক ফেচবুকৰ মেছেঞ্জাৰত মেছেজ কৰি দিছে যে তেওঁলোকত ঘটনাটো কেনেকৈ ঘটিছিল, তাৰ বিষয়ে মই আপোনালোকক ক'ম। লগতে এটা কথা কৈ থওঁ, যদি কোনোবাই এনেকুৱা ধৰণৰ ভৌতিক ঘটনাৰ পৰা ভয় কৰে শুনিবলৈ, বা ৰাতি সপোনত দেখে বা কিবাকিবি হয় ভৌতিক ঘটনাৰ বিষয়ে গম পালে, তেতিয়াহ'লে তেওঁলোকে মোৰ এইবিলাক ভৌতিক ঘটনাবিলাক চোৱাৰ পৰা বিৰত ৰাখিলে ভাল পাম, নহ'লে আকৌ ভয় খাব। লগতে আৰু এটা কথা কৈ থওঁ, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, মোৰ ভিডিঅ'বিলাক লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰিব। আৰু যদি কোনোবা ভিউৱাৰে বা ভিউৱাৰৰ কোনোবা ফ্ৰেণ্ড বা যোনেই হওক, যদি কাৰোবাৰ লগত এনেকুৱা ধৰণৰ ভৌতিক ঘটনা ঘটিছে, তেতিয়াহ'লে মোক ফেচবুকৰ মেছেঞ্জাৰত বা মোৰ জিমেইল আইডিত মেছেজ কৰি ক'ব। মোৰ জিমেইল আইডিটো আৰু ফেচবুকৰ আইডিটো মই ডিছক্ৰিপশ্যনত দি দিছোঁ। তেতিয়াহ'লে এতিয়া ঘটনাটো ষ্টাৰ্ট কৰোঁ। এই ঘটনাটো প্ৰায় আজিৰ পৰা 8 বছৰমানৰ আগে ঘটিছিল মোৰ এজন ভিউৱাৰৰ লগত, ডিব্ৰুগড়ৰ পল্টন বজাৰত। এদিনাখন তেওঁ বিহু ফাংচন চাবলৈ গৈছিল, মানে আপোনাৰ ধৰক এপ্ৰিল বা মে' মাহ আছিল, তেওঁ বিহু চাব গৈছিল। ৰাতি বিহু ফাংচনবিলাক ৰাতি হয় আৰু ডেকা ল'ৰাবিলাকতো বিহু ফাংচন চাই খুব ভাল পায়। তেওঁলোক বিহু চাব গৈছিল, বিহু চাবলৈ যাওঁতে বিহু ফাংচন হৈ আছিল। ফাংচন হৈ থাকোঁতেতো বিহু ফাংচনত ডন হয়ে প্ৰায় ল'ৰাবিলাকৰ, আৰু কি আছে, তেওঁলোকেতো ডন লাগেই। তাৰপিছত তেওঁলোকৰ বিহু ফাংচন প্ৰায় শেষ হৈছিল আৰু ৰাতি প্ৰায় 2টামান বাজিছিল। ৰাতি 2টামান বাজোঁতে বিহু ফাংচন শেষ হোৱা অৱস্থাত আছিল, তেতিয়া তেওঁলোকৰ খুব ডন হ'ল দুজন ল'ৰাৰ মাজত। ডন হওঁতে ইমানেই বেছি ডাঙৰ ডন হৈ গ'ল, ডনখন বাঢ়ি বাঢ়ি যে আৰ্মি আহিবলগীয়া হ'ল। আৰ্মি আহি মানে লাঠি চাৰ্জ কৰিলে আৰু গোটেই বিহু ফাংচনৰ মানুহবিলাক গুচি গ'ল। গোটেই বিহু ফাংচনৰ মানুহবিলাক আৰ্মিয়ে লাঠি চাৰ্জ কৰি পঠিয়াই দিলে। তাৰপিছত মোৰ ভিউৱাৰজন যিকেইজন ফ্ৰেণ্ডৰ লগত গৈছিল, তেওঁ দেখিছে যে তেওঁ ফ্ৰেণ্ড এজনো নাইকিয়া, অকলে তেওঁ অকলশৰীয়াকৈ থাকি গ'ল। আৰু অলপ মানুহ আছিল, কিন্তু সেই মানুহখিনি পল্টন বজাৰৰ ফালে অহা নাছিল, উল্টা ছাইডে মুকলবাৰীৰ ফালে যোৱা মানুহে আছিল। তো তেওঁ এতিয়া অকলশৰীয়াকৈ থাকি গ'ল, যিজন মানুহ পল্টন বজাৰলৈকে আহিব। লগত যিখিনি মানুহ পালে আৰু আহি মানে আপোনাৰ মাইজানৰ হেৰিলৈকে শেষ হ'ল, গেটৰলৈকে, 1 নম্বৰ স্পাৰলৈকে গেটৰ পৰা তেওঁ অকলে আহি আছিল। এতিয়া অকলে আহি থাকোঁতে তেওঁ যেতিয়া সেই জাব্ৰাঘাটিটো পালে মাইজানৰ, তো মাইজানৰ জাব্ৰাঘাটিটো কিন্তু দুইফালে আকৌ আপোনাৰ মানুহৰ ঘৰ নাছিল, এটা ছাইডে নদীৰ কিনাৰ আছিল, এটা ছাইডে আছিল আপোনাৰ গেছ এজেঞ্চি 3টা আছে, চৌ মিল আছে, তেনেকুৱা আছে। বাকী সেইকাৰণে মানুহৰ মানে ছাউণ্ড বা মানুহ সেইবিলাক নাপায়, আপুনি অলপ আগত পায়, কিন্তু খুব আপোনাৰ তেতিয়াতো 8 বছৰ আগৰ ঘটনা যিহেতু, সেইকাৰণে মানে আপোনাৰ খুব হেৰি আছিল, মানে মানুহৰ ঘৰবিলাক দূৰত আছিল, খুব দূৰত। এটা ঘৰ আছে তাৰ প্ৰায় আৰু 10 মিনিটমানৰ আঁতৰত এটা ঘৰ, তেনেকুৱাকৈ আছিল, সেইকাৰণে মানুহৰ আগমন খুব কম। আৰু যিহেতু ৰাতি প্ৰায় 2টা বাজিছিল, সেইকাৰণে কোনো মানুহ নাছিল ৰাস্তাত। সেই মোৰ ভিউৱাৰজন অকলে আহি আছিল আগবাঢ়ি। তেওঁ যেতিয়া সেই মাইজানৰ হেৰিটোৰ বোলে পালে, জাব্ৰাঘাটিটো পালে, তেতিয়া তেওঁ দেখিছে যে সেই মাইজানৰ জাব্ৰাঘাটিৰ ওচৰত যিখন লোহাৰ গেট আছিল, সেইডোখৰ পৰা মানুহ এজন মথাউৰিৰ তলেৰে, মথাউৰিৰ ওপৰৰ পৰা তাৰমানে নামি আহি আছে। তেওঁ খুব চালে, তেওঁ এবাৰ ভাবিছে মানুহ হ'ব যাবি, মানে ৰাতিটো মানুহ হ'ব নালাগে। তাৰপিছত তেওঁ তথাপিও মানে চাই ৰৈ আছে, ৰৈ থাকোঁতে তেওঁ দেখিলে মানুহজন তাতে বহি দিলে, চিৰিটিৰি নাছিলে, কিন্তু মথাউৰিটোতে এই যিজন মানুহ জাব্ৰাঘাটিৰ পৰা ওলাই আহিছে সেই মথাউৰিৰ গেটটোৰ ওচৰতে মানুহজন বহি দিলে। আৰু মানুহজনেও তেওঁক চাই আছে, তেওঁ মানুহজনলৈ চাই আছে। তেওঁ যেতিয়া খুব মানুহজনলৈ চাইছে, একদম আহি মানুহজনৰ একদম ওপৰৰ পৰা তেওঁ মানুহজনৰ সন্মুখী হৈ গ'ল, দেখিছে যে মানুহজনৰ মূৰটো নাই, অকল বডিটো আছে, মূৰটো নাইকিয়া, হাত ভৰি গোটেই দেহটো আছিল মানুহজনৰ, কিন্তু মূৰ, চকু, নাক, মুখ সেইবিলাক একোৱেই নাই, তাৰমানে ডিঙিৰ পৰা মানুহজন আছিলে। তাৰপিছত মোৰ ভিউৱাৰজনে খুব ভয় খাইছে,
তেওঁ মানে কি কৰিব কি নকৰিব কোত যাব তেওঁ তেনেকুৱা কৰিছে সিমানে ভয় খালে তেওঁ যে তেওঁ মানে খোজটো দি আছে কিন্তু আগবাঢ়ি যোৱা নাই তেওঁ ভাবিছে মই ইমান খোজকাঢ়িছোঁ কিয় আগবাঢ়ি যোৱা নাই তাৰপিছত তেওঁ গম পাইছে যে তেওঁ খোজকাঢ়ি আছে মানে সেই এডোখৰ জেগাতে তেওঁ খোজকেইটা দি আছে তেওঁ আগবাঢ়িব পৰা নাই তাৰপিছত তেওঁ দেখিছে যে সেই মানুহজন যিজনৰ মূৰটো নাই সেই মানুহজন তললৈ নামি আহি আছে আহি থাকোঁতে তেওঁ মানে আৰু ভয়ত থাকিব নোৱাৰা হৈছে কি কৰিব তেওঁ এতিয়া সেই মানুহজনে তেওঁক বা কি কৰে তেনেকুৱাতে মানে সেইটো চাই থাকোঁতেই দেখিলে তেওঁ দূৰৰ পৰা এটা মাত শুনাৰ নিচিনা লাগিলে আৰু লাইটৰ পোহৰ এটা অহাৰ নিচিনা লাগিলে সেই লাইটৰ পোহৰটো যেতিয়া তেওঁ দেখিলে দেখিলে যে দূৰৰ পৰা এখন গাড়ী আহি আছে তেওঁ অলপ মনত মানে সকাহ পোৱা নিচিনা লাগিলে যে অ' অলপ মানে মোৰ মনটো ভাল লাগিছে তাৰপিছত তেওঁ যেতিয়া দেখিলে সেই পোহৰটো তাৰপিছত চাইছে সেই মানুহজন নাইকিয়া যিজন মানুহ মোৰ নথকা মানুহ আছিল তাৰপিছত তেওঁ সেই গাড়ীখনৰ যেতিয়া আহি থকা দেখিলে ৰাস্তাৰ মাজত আহি গ'ল তেওঁ যাতে তেওঁক ৰাস্তাৰ মাজত দেখি গাড়ীখন ৰখাই দিয়ে আৰু গাড়ীখনেও সেইটোৱে কৰিলে তেওঁক ৰাস্তাৰ মাজত দেখি তেওঁক ৰখাই দিলে আৰু সেই গাড়ীখনে তেওঁ ক'লে যে মোৰ খুব ভয় লাগিছে মই যিহেতু অকলে আছোঁ আপোনালোকৰ গাড়ীত মোক যেনে তেনে লৈ যাব নেকি বাৰু মোৰ ঘৰলৈকে তাৰপিছত সেই মানুহখিনিয়ে তেওঁক গাড়ীত উঠালে আৰু তেওঁক পল্টন বজাৰলৈকে আনি ড্ৰপ কৰি দিলে এতিয়া আপোনালোকে ভাবকচোন মোৰ ভিউৱাৰজনে যে দেখিছিল সেইটো সঁচা আছিল নে তেওঁ কল্পনা কৰিছিল যিহেতু মানুহে জানে যে সেই মাইজানৰ জাব্ৰাঘাটিত ভূত ওলায় বা কোনোবাই নহয় কোনোবাই কিবাকিবি দেখি থাকে সেইকাৰণে বাৰু তেওঁ কল্পনা আছিল নেকি নে সেইটো সঁচাকৈ তেওঁ দেখিছিল এতিয়া সেইটো আপোনালোকে সেইটো ৰহস্য বাৰু কোনোবাই ভাঙিব বিচাৰিব নেকি কোনোবা আহিব বিচাৰিব নেকি ৰাতি দুটাত সেই মাইজনৰ ভুটীয়া জেগাডোখৰলৈ তেতিয়াহ'লে বাৰু সেইটো ঘটনা ভাবিলে মোৰ বিবৰে কৈছে তেওঁ আজিও সেইটো ঘটনা ভাবিলে ভয় কৰে আৰু তেতিয়াৰ পৰা তেওঁ বিহু ফাংচন চোৱাই এৰি দিলে বিহু ফাংচন চাব যায় কিন্তু ইমান ৰাতি নাযায় আৰু এতিয়া তেওঁ বিয়া পাতিলে সেইকাৰণে তেওঁ ৰাতি বিহু ফাংচন বাৰু চাবলৈ নাযায় ঠিক আছে দিয়ক এতিয়াহ'লে মোৰ ভিডিঅ'টো আপোনালোকে কমেণ্ট কৰি কৰিব আৰু যদি কাৰোবাৰ ওচৰত ঘটনা আছে মোলৈ পঠিয়াই দিব তেতিয়াহ'লে আজিলৈ মই এই ভিডিঅ'টো ইমানতে সামৰিছোঁ আকৌ এটা নতুন ঘটনালৈ মই আপোনালোকক কাইলৈ আকৌ লগ পাম বাই বাই লাষ্টত আপোনালোকক এটা কথা কৈ থওঁ মোৰ যিজন ভিউৱাৰে এই গল্পটো মোলৈ দিছিল মানে ঘটনাটো দিছিল মোলৈ তেওঁৰ নামটো হৈছে চুলতান আলী পল্টন বজাৰৰ চুলতান আলী